Hello friends, welcome back to my YouTube channel. Last video more Krishna Janmashtami upolokkhe eti blog upload korechilo. Apnaloke jodi blog tu chua nai upor I button aro tolor description link di ase apnake tat click kori chai debo paibo. Etia moi olop ulai aisu Lokhinagar sarali usote dada ekhon dukan ase dukan khon apnalok dekham. So deri nokori ahok ami video tu arambho koru. দোকানখনৰ নাম হৈছে ফাদ ইয়াত কি কি বস্তু পোৱা যায় আপোনালোক সকলো দেখাবলৈ চেষ্টা কৰিম আপোনালোকে ভিডিওটো সম্পূৰ্ণ কৰি চাই থাকিব ফ্ৰেণ্ডছ ওয়েলকাম বেক টু মাই ইউটিউব চেনেল মই এতিয়া অলপ উলা আহিছো বাহাদৰ ঘৰ আহিছো আপোনালোক দেখাইছিলে মই এতিয়া এই দাদা দোকানখনলৈ ওলাইছো আপোনালোকৰ দোকানখনত কি কি পায় দেখুৱাম আপোনালোকক মই দোকানখন বাহিৰৰ পৰা দেখাবলৈ চেষ্টা কৰিছো আপোনালোকে সেইটো দেখিছে লক্ষীনগৰ চাৰিআলি এডিবি কলেজৰ এই গেটটো দিয়া আছে সেইফালেদি সোমাই আহিলে দোকানখন সোঁহাতে পায় দোকানখন সোমায়ে ফাৰ্ষ্টতে সোঁহাতে এটা চেনিটাইজাৰ বটল পাব আপোনালোকে আপোনালোকে হাতটো চেনিটাইজ কৰি দোকানখনৰ ভিতৰলৈ সোমাই পেলাই আৰামছে তাত বহিব পাৰিব বহি পেলাই কিবা খাব পাৰিব দোকানখনৰ মেনুখন আপোনালোকক দেখুৱাই দিছোঁ ইয়াত ভেজ চাও 30 rupees এগ চাও 40 আৰু চিকেন চাও 60 হয় আপোনালোকে ভিডিঅ'টো পজ কৰি পেলাই মেনুখন চাই ল'ব পাৰিব এণ্ড মই আপোনালোকক কৈছোঁ যে ডেছক্ৰিপশ্যনত কণ্টেক্ট নাম্বাৰ দিয়া থাকিব আপোনালোকে কল কৰি পেলাই অৰ্ডাৰ দিব পাৰিব ইয়াত দাদাজনে ৰন্ধা কামত লাগি আছে ইয়াত দেখিছে গাজৰ কাটি আছে দোকানখনৰ বেৰত ধুনীয়াকৈ ৰংঘৰ কাৰেংঘৰৰ ফটো লগাই থোৱা আছে আৰু দোকানখন ধুনীয়া লাইটিং কৰি থোৱা আছে আপোনালোকে দেখিছে বহু অপেক্ষাৰ মূৰত মোৰ এই চাও ৰেডি হৈ গ'ল আই এম ভেৰি এক্সাইটেড চাও দেখিছে আপোনালোকে হাফলেট দিছা না হাফলেট দিছা না
খাইছো শেষেই কৰিব পৰা নাই। পুৰা চুচি বাচি খাই দিলোঁ আপোনালোকে দেখিছে। আপোনালোকে ইয়ালৈ আহিব, বহুত ধুনীয়া বনাইছে চাওটো, চিকেন চাও খাইছোঁ মই। আপোনালোকৰ তলত মই ডেছক্ৰিপশ্যনত কণ্টেক্ট নাম্বাৰ দি দিম, আপোনালোকে কণ্টেক্ট কৰি অৰ্ডাৰ ল'ব পাৰে। ইয়ালৈ আহিব খালি, বহুত ধুনীয়া বনাইছে। মোৰ একদম পুৰা পেট ভৰি গ'ল, আজি আৰু একো নাখালেও হ'ব। এয়া চাওক দোকানখনৰ সন্ধিয়া ভিউটো, কেইটা সুন্দৰ ভিউ দেখিছে আপোনালোকে। নামটো ধুনীয়াকৈ জিলিকি আছে সোৱাদ। হেল্ল' গাইজ, ইয়াৰ পিছৰ ভিডিঅ'খিনি মই নগাঁৱৰ পৰা ঘৰলৈ উভতি অহাৰ পিছত শ্বুট কৰা হৈছে। আহক আমি এতিয়া পিছৰ ভিডিঅ'খিনি উপভোগ কৰোঁ। আপোনালোকৰ মাজলৈ, আপোনালোকে দেখিছে মোৰ পিছফালে এখন ধুনীয়া পথাৰ আছে, গ্ৰীণ গ্ৰীণ পথাৰ আপোনালোকে দেখিছে। কেইটা সুন্দৰ পৰিৱেশৰ মই মাজত মই এতিয়া উপস্থিত আছোঁ। মই এতিয়া বাৰু মোৰ ঘৰত নাই, মানে ঘৰৰ ওচৰত নাই, অলপ ওলাই আহিছোঁ পুৰণি গুদামৰ ফালে। টেইলৰ এখনত কাপোৰ দিবলৈ আহিছোঁ, মানে ইউনিফৰ্ম চিলাবলৈ, আৰু বজাৰ কেইটামানো কৰিব লগা আছে। চ' গাইজ, আপোনালোককো দেখুৱালোঁ, মানে এটা ডেইলি হৈছে, বেলি বহিব ধৰিছে আৰু সোনকালে বজাৰটো কৰি আহোঁগৈ। চ' গাইজ, দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া বজাৰ পালোহি, মানুহ কম আছে আজি বজাৰত। দাদা, আলু কেজি কিমান? বজাৰ কৰা হৈ গৈছে, এতিয়া অলপ আগৰ পৰা আহোঁগৈ। আগত বোলে এখন দোকান আছে, তাত বোলে ধুনীয়া ধুনীয়া স্পাইচি বস্তু খাবলৈ পোৱা যায়, অলপ খাই আহোঁগে। ইয়াত গাড়ীৰ ভিৰ হৈ গৈছে পুৰা। ইয়াত কিয় ভিৰ হৈছে জানো? হা, দেখোনে নেকি? এই নহয়, সেইটো বেলেগকে বনায়, সেইটো বেলেগ, সেইটো বেলেগ, সেইটো বেলেগ। এখন দোকানলৈকে আহি আছোঁ। দাদা, চাহ হাফ প্লেট কিমান? চাহ হাফ প্লেট কিমান? চাহ হাফ প্লেট, হাফ প্লেট কিমান? এটা প্লেট, এটা প্লেট কিমান? ভেজ দিব, মোৰ চাও আহি উপস্থিত হৈছেহি, খাই লওঁ, তাৰপিছত আপোনালোকক আকৌ লগ পাম। বাই বাই। এতিয়া মই খাই বৈ আহিলোঁ, আপোনালোকক দেখুৱালোঁ ভিডিঅ'টোত। খাই ভালেই লাগিলে, কিন্তু অলপ জ্বলাটো বেছি হ'ল, এতিয়া মানে চকু পানী বৈ আছে অলপ। এতিয়া ঘৰলৈ যাবলৈ আহি আছোঁ, আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব। এই আগত বোলে কিবা এক্সিডেণ্ট এটা হ'ল, সেইকাৰণে গাড়ীবিলাক জাম হৈ গৈছে। এই আগলৈ হৈছে, এই ফাৰ্মাচীখনলৈ আহিছোঁ, কিবা দৰৱ এটা ল'ব লাগে, তাৰপিছত ঘৰলৈ যামগৈ আৰু। ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিম মই। ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিলোঁ। ভিডিঅ'টো ভাল লাগিলে লাইক, শ্বেয়াৰ, কমেণ্ট, এণ্ড চেনেলটোলৈ নতুনকৈ আহিলে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। অন্য এটা ভিডিঅ'ত আকৌ লগ পোৱাৰ আশাৰে আজিলৈ টাটা, বাই বাই।